নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত কথা পাতিম ঘৰৰ কোন দিশত ভগৱান বা দেৱতাৰ মূৰ্তি আৰু ছবি ৰাখিলে শান্তি আৰু উন্নতিত কেতিয়াও বাধা নজন্মে, অৰ্থাৎ শান্তি আৰু উন্নতিৰ পথ মুকলি হয়। গতিকে বন্ধুসকল, আহক প্ৰথমে আমি আমাৰ ভিডিঅ'টো আৰম্ভ কৰি লওঁ। বন্ধুসকল, ধৰ্ম বিশ্বাসী মানুহৰ বাবে ঈশ্বৰে হৈছে প্ৰথম আৰু প্ৰধান শক্তি, সেয়েহে সকলোৱে ভগৱানৰ সন্তুষ্টিও কৃপা লাভৰ বাবে ঈশ্বৰৰ আৰাধনা কৰে। বস্তুৰ পৰা ধৰি ঘৰৰ সকলো আচবাব পৰ্যন্ত আমি এই সকলোবোৰতে নিয়ম নীতি মানি চলাৰ চেষ্টা কৰোঁ, কিন্তু কেতিয়াবা কেতিয়াবা ইয়াৰ ব্যতিক্ৰম ঘটে। আমি অনেক সময়ত কোনো দেৱ দেৱী বা ভগৱানৰ ফটো আমি বাস্তুমতে ইয়াক সঠিক জেগাত নাৰাখোঁ। শাস্ত্ৰৰ মতে সকলো ঠাইতে দেৱ দেৱীৰ ফটো লগোৱাটো উচিত নহয়। এই দেৱ দেৱী বা ভগৱানৰ ফটোসমূহ যদি সঠিক ঠাইত থোৱা নহয়, তেতিয়াহ'লে ইয়াৰ ফলস্বৰূপে জীৱনত অনেক ক্ষতি হোৱাৰ আশংকা বাঢ়ি যায়। সেয়েহে নিজৰ ঘৰখনত সুখ শান্তিৰ লগতে উন্নতি লাভৰ বাবে সঠিক ঠাইত ঈশ্বৰক প্ৰতিষ্ঠা কৰক। গতিকে জানি লওঁ আহক, বাস্তুমতে কোন কোন দিশত ভগৱান বা দেৱ দেৱীৰ ফটোসমূহ ৰখাটো অত্যন্ত মংগলজনক। ইয়াৰ ভিতৰতে এক নম্বৰতে হ'ল ভগৱান কৃষ্ণৰ ছবি বা মূৰ্তি যদি শোৱনি কোঠাত ৰখা হয়, তেন্তে স্বামী স্ত্ৰীৰ মাজত সম্পৰ্কত উন্নতি ঘটে। লগতে বৈবাহিক জীৱনত যিকোনো সমস্যা দূৰ হোৱাত সময় নালাগে। প্ৰসংগক্ৰমে শোৱনি কোঠাত যদি ৰাধা কৃষ্ণৰ ফটো ৰাখিব পাৰে, তেন্তে আৰু উপকাৰ পোৱা যায়। বাস্তুশাস্ত্ৰৰ মতে ৰাধা কৃষ্ণ হ'ল প্ৰেমৰ প্ৰতীক, সেয়েহে এনে ফটো ৰাখিব পাৰিলে স্বামী স্ত্ৰীৰ মাজত সম্পৰ্কত উন্নতি ঘটে আৰু লগতে যিকোনো বৈবাহিক সমস্যা দূৰ হোৱাত সময় নালাগে। পৰিয়ালত সুখ আৰু সমৃদ্ধিয়ে বিৰাজ কৰে। দুই নম্বৰতে হনুমানজীৰ ছবি। হিন্দু শাস্ত্ৰৰ মতে হনুমানজীৰ ছবি যদি ঘৰত ৰাখিব পৰা হয়, তেতিয়াহ'লে পজিটিভ শক্তিৰ প্ৰভাৱ বাঢ়িবলৈ আৰম্ভ কৰে, ফলত গুড লাক আপোনাৰ সংগী হৈ উঠিব আৰু লগতে পাব সফলতা। এই হনুমানজীৰ ছবি বা মূৰ্তি ঘৰৰ দক্ষিণ দিশ কৰি ৰখাটো অতি মংগলজনক। তিনি নম্বৰতে মা লক্ষ্মী। শাস্ত্ৰ মতে যিখন ঘৰত মা লক্ষ্মীৰ প্ৰৱেশ ঘটে, সেইখন ঘৰত শোৱাৰ লগতে কেতিয়াও ধনৰ অভাৱ নহয়। কিন্তু এই মা লক্ষ্মীৰ ছবি বা মূৰ্তি কেনে হোৱা উচিত? বাস্তুৰ মতে মা লক্ষ্মীৰ ফটো বা মূৰ্তি সদায় বহি থকা আসনৰ হ'ব লাগে। এই মা লক্ষ্মীৰ ফটো বা মূৰ্তি সদায় পূব দিশ কৰি ৰখাটো অত্যন্ত মংগলজনক। চাৰি নম্বৰতে বাস্তুমতে মহাভাৰত বা ৰামায়ণৰ কোনো যুদ্ধ বিগ্ৰহৰ ফটো ঘৰৰ ভিতৰত ৰাখিব নালাগে। বাস্তুমতে এনে ছবি ঘৰৰ ভিতৰত ৰাখিলে নিগেটিভ শক্তিৰ প্ৰৱেশ ঘটে আৰু ইয়াৰ ফলত ঘৰৰ সদস্যৰ মাজত হাই কাজিয়া আদিৰ সৃষ্টি হ'ব পাৰে, সেয়েহে এনে ফটো ঘৰৰ ভিতৰত নৰখাটোৱেই মংগলজনক। গতিকে বন্ধুসকল, আজিলৈ ইমানকে কৈ মই মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ। আপোনালোক সকলোলৈকে মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ।